ओम शांति। आज मुरली तारीख 3 मे 2022। बाबा कैसे मर्मर सन्तान तुम लोग पितार समान मिठा हब लगे काको दुख दी नागे के क्रोध कर नागे। प्रश्न कर्मर गुणगति जानी तुम लोग सन्तान कौन पापकर्म करा कर्मर गुणगति जानी तुम लोग सन्तान कौन पापकर्म करा उत्तर आज दिन लेकिन दान करो पुण्यकर्म भाई कि बुझी पा जो दान करेक क्षेत्र पाप है क्यों जदि क्या व्यक्ति पैसा दिया जी पैसा पाप कर तार प्रभाव तुम लोग अवस्थार ऊपर निश्चय पड़े सहे दानो बुझीह लगे। गीत इस पाप की दुनिया से ले चलो प्रभु उस पुण्य की दुनिया में ये पापर सृष्टिर पर लोला प्रभु ओम शांति। एतिया तुम लोग सन्तान सन्मुख बहि आसा पित कह जीवर आत्मा शुनीसा ने आत्मा सकते कथा पा आत्मा जाने आमार पेहदर पित आमक लो दुखर नाम ना गीत तो कह पापर सृष्टिर पर पावन सृष्टि लाओ प्रति सृष्टि का क्या है यू जगते नजाने चुना आजिकाल मनुष्य काम क्रोध कि तीक्षण क्रोधर बशवर्ती कह आम एवलोरों देश नाश कर दी एनेक क्यों भगवान आम घूर अंधकार घूर आलोक लाओ क्यों यून से पुरनी सृष्टि कलिजुगक पुरनी जुग सत्युगक नतुन जुग भी क्या है पितार बाहिरे नतुन जुग आन कचिव नारे आमार मिठा बाबा आमक एतिया दुख धाम सुख धाम जाए बाबा आपुनार बाहिरे आमक कोनो स्वर्ग लारे बाबा किमान भालदरे बुझाए तथापि कारो बुद्धि धारण नहय समय बाबार श्रेष्ठ मत पुआ जाए श्रेष्ठ मतेरे आमी श्रेष्ठ हूँ इक जे श्रेष्ठ हले तेतिया श्रेष्ठ सृष्टित उच्च पद पाबा एयातो हैछे भ्रष्टाचारी रावणर राज्य निजर मत चला मनमत क्या है पित कह श्रीमत चला तुम लोग बारे बारे आखरी मते नरक गतिया दिए क्रोध करो आखरी मत बाबा कह इजने किजनक क्रोध नक प्रेमेरे चला प्रत्येके निजर कारण राय लब लगे पित कह सन्तान पाप क्य कर पुण्य काम चलवा निजर खरच कम कर दिया तीर्थस्थान ठेका खुंदा खुआ सन्यास ऊर ठेका खुंदा खुआ এই সকলোবোৰ কৰ্মকাণ্ডত কিমান খৰচ কৰে এই সকলোবোৰ এৰুৱাই দিয়ে বিবাহত মনুষ্যই কিমান আনন্দ উৎসৱ কৰে ঋণ লৈও বিবাহ কৰায় এফালেতো ঋণৰ বোজা উঠাই আনফালে পতিত হয় তেওঁ যিয়ে পতিত হ'ব বিচাৰে গৈ হওক যিসকল শ্ৰীমতত চলি পবিত্ৰ হয় তেওঁলোকক কিয় বাধা দিব লাগে মিত্ৰ সম্বন্ধীয় আদিয়ে কাজিয়া কৰিব গতিকে সহ্য কৰিবই লাগিব মীৰায়ো সকলো সহ্য কৰিলে নহয় জানো बेहदर पिता आहिसे राज्यों की काई भगवान भगवतीर पद प्राप्त करे लक्ष्मी भगवती नारायण भगवान बुले कोआ है कलिजुगर अंततो सकलो पतित आको तेउलोकक कोने सलनी करिले एतिया तुमालोक सन्तानकले जाना बाबाय केने कोइ आहि स्वर्ग अथवा रामराज्य स्थापन करे आमी कुर्जवंशी अथवा चंद्रवंशी पद पाबर कारणे इयालै आहिसे जि ककल कुर्जवंशी कुसन्तान हबो তেওঁলোকেতো ভালদৰে পঢ়া পঢ়িব পিতাই সকলোকে বুজায় পুৰুষাৰ্থ কৰি তোমালোকে মাতা পিতাক অনুসৰণ কৰা এনেকুৱা পুৰুষাৰ্থ কৰা যে তেওঁলোকৰ উত্তৰাধিকাৰী হৈ দেখুওৱা মাম্মা বাবা বুলি কোৱা হয় তেন্তে ভৱিষ্যত সিংহাসনৰ অধিকাৰী হৈ দেখুওৱা পিতাইতো কয় ইমান পঢ়া যাতে মোতকৈ পুত্ৰত গুচি যোৱা এনেকুৱা বহুত সন্তান আছে যিসকল পিতাগতকৈ পুত্ৰত গুচি যায় बेहदर पित कह मैं तुम लोग विश्वर मालिक करूँ मैं जानू हिमान मिठा पिता श्रीमद प्रसिद्ध तुम लोग श्रेष्ठ देवी देवता आसिला आको चौराशी जन्म लिया पतित हो गई जय पराजय खेल मायार हाथ पराजित हुआ मान पराजय मायक जय कर मान जय मन शब्द टी क्या भूल मन अमन जानू हम पारे मने तो संकल्प करिबो आमी लागिले संकल्प रहित होई बहि जाम किन्तु केतिया लैके
কৰ্ম তো কৰিবই লাগে নহয় জানো? তেওঁলোকে ভাবে গৃহস্থ ধৰ্ম থকা এইটো কৰ্ম কৰিব নালাগে। এই হঠযোগী সন্ন্যাসীসকলৰো ভূমিকা আছে, তেওঁলোকৰো এইটো এটা নিবৃত্তি মাৰ্গৰ লোকসকলৰ ধৰ্ম। অন্য কোনো ধৰ্মত ঘৰ সংসাৰ এৰি জংগললৈ নাযায়। যদি কোনোবাই ত্যাগ কৰিছেও সেয়াও সন্ন্যাসীসকলক দেখি। বাবাই কোনো ঘৰৰ প্ৰতি বৈৰাগ্য নজন্মায়। পিতাই কয় লাগিলে ঘৰতে থাকা কিন্তু পবিত্ৰ হোৱা, পুৰণি সৃষ্টিক পাহৰি গৈ থাকা, তোমালোকৰ কাৰণে নতুন সৃষ্টি স্থাপন কৰি আছো। শংকৰাচাৰ্যই সন্ন্যাসীসকলক এনেকৈ নকয় যে তোমালোকৰ কাৰণে নতুন সৃষ্টি স্থাপনা কৰোঁ। তেওঁলোকৰ হৈছে সদৰ সীমিত সন্যাস যাৰ দ্বাৰা অল্পকালৰ সুখ পোৱা যায়। অপবিত্ৰ লোকসকলে গৈ মূৰ দুৱাই পবিত্ৰতাৰ চোৱা কিমান মান আছে, এতিয়াতো চোৱা কিমান ডাঙৰ ডাঙৰ ফ্লেগ আদি নিৰ্মাণ কৰে, মনুষ্যই দান কৰে, এতিয়া ইয়াত পুণ্যটো একো হোৱা নাই। মনুষ্যই ভাবে যে আমি যি কিছু ঈশ্বৰৰ অৰ্থে কৰোঁ সেয়া পুণ্য হয়। পিতাই কয় মোৰ অৰ্থে তোমালোকে কি কি কাৰ্যত লগোৱা, দান তেওঁলোকক দিব লাগে যিয়ে পাপ নকৰে, যদি পাপ কৰে তেন্তে তোমালোকৰ ওপৰত তাৰ প্ৰভাৱ পৰি যাব, কিয়নো তোমালোকে পইচা দিলা, অতীতসকলক দি দি তোমালোক কঙাল হৈ গ'লা, পইচাই সকলো বৰবাদ হৈ গ'ল। খুব বেছি অল্পকালৰ সুখ পোৱা যায়, এয়াও নাটক। এতিয়া তোমালোক পিতাৰ শ্ৰীমতত পাৱন হৈ আছা, তাত তোমালোকৰ পইচাও ঢেৰ থাকিব, তাত কোনো পতীত নাথাকে, সেইটো অতিকৈ বুজিবলগীয়া কথা। তোমালোক হৈছা ঈশ্বৰীয় সন্তান, তোমালোকৰ বহুত মাৰ্জিতাচৰণ হ'ব লাগে। কয় গুৰুৰ নিন্দকে উচ্চ পথ নাপায়, তেওঁলোকৰ পিতা শিক্ষক গুৰু বেলেগ হয়, ইয়াতো পিতা শিক্ষক সৎগুৰু এজনেই। যদি তোমালোকৰ কিবা ওলোটা আচৰণ কৰা তেন্তে তিনিওৰে নিন্দক হৈ যাব। সৎ পিতা সৎ শিক্ষক সৎ গুৰুৰ মতত চলিলেহে তোমালোক শ্ৰেষ্ঠ হৈ যোৱা। শৰীৰটো এৰিবই লাগে, তেন্তে কিয়নো বাৰু ইয়াক ঈশ্বৰীয় অলৌকিক সেৱাত লগাই পিতাৰ পৰা উত্তৰাধিকাৰ লৈ নলওঁ? পিতাই কয় মই ইয়াক লৈ কি কৰিম, মই তোমালোকক স্বৰ্গৰ বাদশাহী দিওঁ, তাতো মই মহলত নাথাকোঁ, ইয়াতো মই মহলত নাথাকোঁ। গায়ন কৰে বম বম মহাদেৱ, মোৰ জুলুঙা ভৰপূৰ কৰি দিয়া। কিন্তু তেওঁ কেতিয়া আৰু কেনেকৈ জুলুঙা ভৰপূৰ কৰে এইটো কোনেও নাজানে। জুলুঙা ভৰপূৰ কৰিছিল তেন্তে নিশ্চয় চৈতন্য ৰূপত আছিল। একৈছ জন্মৰ কাৰণে তোমালোক বহুত সুখী চহকী হৈ যোৱা, এনেহেন পিতাৰ মতত খোজে প্ৰতি চলিব লাগে, উচ্চ লক্ষ্য। যদি কোনোবাই কয় মই চলিব নোৱাৰোঁ, বাবাই ক'ব তুমি তেন্তে বাবা বুলি কিয় কোৱা, যদি শ্ৰীমতত নচলা তেন্তে বহুত শাস্তি খাবা, পদো ভ্ৰষ্ট হ'ব। গীতটিতো শুনিলা, কয় মোক এনেকুৱা জগতলৈ লৈ যাওক য'ত সুখ আৰু শান্তি থাকে, সেয়াতো পিতাইহে দিব পাৰে। যদি পিতাৰ মতত নচলা তেন্তে নিজৰে লোকচান কৰিবা, ইয়াত কোনো খৰচ আদিৰ কথা নাই। এনেকৈ জানো কয় যে গুৰু আগত নাৰিকল মিঠাই আদি লৈ অহা বা স্কুলত মাচুল জমা কৰা একোৱেই নাই, পইচা লাগিলে নিজৰ লগত ৰাখা। তোমালোকে কেৱল জ্ঞান পঢ়া, ভৱিষ্যত শুধৰণি কৰাত কোনো লোকচানটো নাই, ইয়াত মূৰ দোৱাবলৈ শিকোৱা নহয়। আধা গল্পটো তোমালোকে পইচা দি মূৰ দোৱাই কঙাল হৈ গ'লা। এতিয়া পিতাই পুনৰ তোমালোকক শান্তিধামলৈ লৈ যায়, তাৰ পৰা সুখধামলৈ পঠিয়াই দিব। এতিয়া নৱযুগ নতুন সৃষ্টিলৈ আহিব, নৱযুগ সত্যযুগক কোৱা হ'ব, পুনৰ কলা কম হৈ গৈ থাকে। এতিয়া পিতাই তোমালোকক যুদ্ধ কৰি আছে, নাৰদৰ দৃষ্টান্ত, যদি কিবা ভূত থাকে তেন্তে তোমালোকে লক্ষ্মীক বৰণ কৰিব নোৱাৰিবা, সেয়াতো সন্তান হ'ল, তোমালোকে নিজৰ ঘৰ সংসাৰৰো তত্বাৱধান ল'ব লাগে আৰু সেৱাও কৰিব লাগে। প্ৰথমে তেওঁলোক দৌৰি আহিল, এইকাৰণেই কিয়নো তেওঁলোকৰ ওপৰত বহুত মাৰ পৰিল, বহুত অত্যাচাৰ হ'ল, মাৰৰ প্ৰতিও তেওঁলোকৰ ভূক্ষেপ নাছিল। ভাটিৰ পৰা কোনোবা পৈণত হৈ কোনোবা অপৈণত হৈয়েই ওলাই গ'ল। নাটকৰ নিয়তি এনেকুৱা আছিল, যি হ'ল সেয়া হৈ গ'ল, পুনৰ হ'ব, গালিও দিব, সকলোতকৈ অধিক গালি খাই পৰমপিতা পৰমাত্মাক দিব, কৈ দিয়ে পৰমাত্মা সৰ্বব্যাপী হয়, কুকুৰ মেকুৰী কাছ মাছ সকলোতেই আছে। পিতাই কয় মইতো পৰোপকাৰী হওঁ, তোমালোকক বিশ্বৰ মালিক কৰি তোলোঁ, শ্ৰীকৃষ্ণ স্বৰ্গৰ ৰাজকুমাৰ নহয় জানো? তেওঁৰ বাবে আকৌ কয় সাপে দংশিলে কলা হৈ গ'ল, এতিয়া তাত সাপে কেনেকৈ দংশন কৰিব, কৃষ্ণপুৰীত আকৌ কংসকৰ পৰা আহিল। এই সকলোবোৰ কথা হৈছে মনে সজা কথা,
এইবোৰ ভক্তি মাৰ্গৰ সামগ্ৰী যাৰ দ্বাৰা তোমালোক অৱনমিত হৈ আহিছা। বাবাইতো তোমালোকক ফুল কৰি তোলে। কোনোবা কোনোবা বহুত ডাঙৰ কাইক আছে, হে ঈশ্বৰ পিতা বুলিও কয়, কিন্তু একোৱেই নাজানে। পিতাটো হয় কিন্তু পিতাৰ পৰা কি উত্তৰাধিকাৰ পাব একোৱেই গম নাপায়। বেহদৰ পিতাই কয়, মই তোমালোকক বেহদৰ উত্তৰাধিকাৰ দিবলৈ আহিছোঁ। তোমালোকৰ এজন হৈছে লৌকিক পিতা, দ্বিতীয়জন হৈছে অলৌকিক প্ৰজাপিতা ব্ৰহ্মা, তৃতীয়জন হৈছে পাৰলৌকিক শিৱ। তোমালোকৰ তিনিজন পিতা হ'ল। তোমালোকে জানা আমি ককাৰ পৰা ব্ৰহ্মাৰ দ্বাৰা উত্তৰাধিকাৰ লওঁ, তেন্তে শ্ৰীমতত চলিব লাগে, তেতিয়াহে শ্ৰেষ্ঠ হ'বা। সত্যযুগত তোমালোকে পালব্ধ ভোগ কৰা, তাত প্ৰজাপিতা ব্ৰহ্মা আৰু শিৱ কোনোজনকে নাজানা, তাত কেৱল লৌকিক পিতাক জানা। সত্যযুগত এজন পিতা, ভক্তিত হৈছে দুজন পিতা, লৌকিক আৰু পাৰলৌকিক পিতা, এই সংগমত তিনিজন পিতা। এই কথাবোৰ আন কোনেও বুজাব নোৱাৰে, গতিকে নিশ্চয় জন্মিব লাগে। এনেকুৱা নহয় যে এতিয়াই নিশ্চয় আকৌ এতিয়াই সংশয়, এতিয়াই জন্ম ল'লা আকৌ এতিয়াই মৰি যাবা, মৰি গ'লেতো অধিক উত্তৰাধিকাৰ শেষ। এনেহেন পিতাক এৰি আঁতৰি গুচি যাব নালাগে। যিমানে নিৰন্তৰ স্মৰণ কৰিবা, সেৱা কৰিবা, সিমানে উচ্চপদ পাবা। পিতাই এইটো কয়, মোৰ মতত চলা তেতিয়া বাচি যাবা, নহ'লেতো বহুত শাস্তি ভোগ কৰিব লাগিব। সকলোবোৰ সাক্ষাৎকাৰ কৰা, এইটো তুমি পাপ কৰিলা, শ্ৰীমতত নচলিলা, সূক্ষ্ম শৰীৰ ধাৰণ কৰাই শাস্তি দিয়া হয়, গৰ্ভ কাৰাগাৰতো সাক্ষাৎকাৰ কৰাই, এইটো পাপ কৰ্ম কৰিছা, এতিয়া শাস্তি খোৱা। বৃক্ষৰ বৃদ্ধি হৈ গৈ থাকিব, যিসকল এই ধৰ্মৰ আছিল অন্য ধৰ্মত গুচি গৈছে, এই সকলোবোৰ ওলাই আহিব, বাকীসকল নিজৰ নিজৰ শাখাত গুচি যাব। বেলেগ বেলেগ শাখা আছে, বৃক্ষজোপা চোৱা কেনেকৈ বাঢ়ে, সৰু সৰু ঠাল ঠেঙুলি ওলাই গৈ থাকিব। তোমালোকে জানা মিঠা বাবা আহিছে আমাক উভতাই লৈ যাবলৈ, সেয়েহে তেওঁক মুক্তিদাতা বুলি কয়। দুখৰ্তা সুখকৰ্তা হয়, মাৰ্গদৰ্শক হৈ আকৌ সুখ ধামলৈ লৈ যাব। এনেকৈ কয়ো যে 5000 বছৰ পূৰ্বে তোমালোকক সুখৰ সম্বন্ধত পঠিয়াইছিলোঁ। তোমালোকে 84 জন্ম ল'লা, এতিয়া পিতাৰ পৰা উত্তৰাধিকাৰ লৈ লোৱা। শ্ৰীকৃষ্ণৰ প্ৰতিটো সকলোৰে প্ৰীতি আছে, লক্ষ্মীনাৰায়ণৰ প্ৰতি ইমান নাই যিমান শ্ৰীকৃষ্ণৰ প্ৰতি আছে। মনুষ্যই এইটো গম নাপায়, ৰাধাকৃষ্ণই লক্ষ্মীনাৰায়ণ হয়, কোনেও এইটো কথা নাজানে। এতিয়া তোমালোকে জানা যে ৰাধাকৃষ্ণ বেলেগ বেলেগ ৰাজধানীৰ আছিল, আকৌ স্বয়ম্বৰৰ পাছত লক্ষ্মীনাৰায়ণ হ'ল। তেওঁলোকেতো কৃষ্ণক দাপৰত লৈ গৈছে, কৃষ্ণক পতিত পাৱন বুলি কোনেও ক'ব নোৱাৰে, নিয়মীয়াকৈ নপঢ়িলে উৎসৱত কোনেও পাব নোৱাৰে। ভাল বাৰু আজিৰ কাৰণে। অতি মৰমৰ কল্পৰ পাছত পুনৰাই লগ পোৱা সন্তানসকলৰ প্ৰতি মাতা পিতা বাপদাদাৰ স্নেহপূৰ্ণ স্মৰণ আৰু সুপ্ৰভাত। আত্মিক পিতাৰ আত্মিক সন্তানসকলক নমস্কাৰ। আমি আত্মিক সন্তানসকলক আত্মিক পিতাক নমস্কাৰ নমস্কাৰ নমস্কাৰ। ধাৰণাৰ বাবে মুখ্য সাৰ, 1 নিজৰ চলন বহুত মাৰ্জিত কৰি ৰাখিব লাগে, বহুত কমকৈ আৰু মধুৰতাৰে ক'ব লাগে। শাস্তিৰ পৰা হাত সাৰিবৰ কাৰণে খোজে প্ৰতি পিতাৰ সীমাত চলিব লাগে। 2, পঢ়া বহুত ধ্যান দি ভালদৰে পঢ়িব লাগে, মা পিতাক অনুসৰণ কৰি আসনাধিকাৰী উত্তৰাধিকাৰী হ'ব লাগে, ক্ৰোধৰ বশৱৰ্তী হৈ দুখ দিব নালাগে। বৰ্তমান সাধাৰণ কৰ্ম কৰিও শ্ৰেষ্ঠ স্মৃতি বা স্থিতিৰ আভা প্ৰকট কৰোতা পুৰুষোত্তম সেৱাধাৰী ভৱ। সাধাৰণ কৰ্ম কৰিও শ্ৰেষ্ঠ স্মৃতি বা স্থিতিৰ আভা প্ৰকট কৰোতা পুৰুষোত্তম সেৱাধাৰী ভৱ। যেনেকৈ আচল হীৰা যিমানেই ধূলিত লুকাই নাথাকক কিন্তু নিজৰ চিকমিকনি নিশ্চয় দেখুৱাব, তেনেকৈ তোমালোকৰ জীৱন হীৰাতুল্য হয়। গতিকে যিকোনো বাতাৱৰণত যিকোনো সংগঠনত তোমালোকৰ চিকমিকনি অৰ্থাৎ সেই আভা আৰু নিচা সকলোৱে দেখা পাওঁ। যদিও বা কাম সাধাৰণ কৰা কিন্তু স্মৃতি আৰু স্থিতি এনেকুৱা শ্ৰেষ্ঠ হওক যাতে দেখিয়েই উপলব্ধি কৰে যে এও কোনো সাধাৰণ ব্যক্তি নহয়, এও সেৱাধাৰী হৈও পুৰুষোত্তম হয়। শ্লোগান, সঁচা ৰাজঋষি তেওঁ হয় যাৰ সংকল্প মাত্ৰ কাৰো প্ৰতি আসক্তি নাই, সঁচা ৰাজঋষি তেওঁ হয় যাৰ সংকল্প মাত্ৰ কাৰো প্ৰতি আসক্তি নাই। ওম শান্তি।